হ্যালো ফ্রেন্ডস, মোৰ নাম আতিকুল ইসলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট চাৰ্ভিচ। ফ্ৰেণ্ডছ, আজি আপোনাক দেখাব গৈছোঁ 1BHK এটা ইণ্ডিভিজুৱেল এপাৰ্টমেণ্ট আৰু যিটো আছে আপোনাৰ বেলতলা এৰিয়াত। বেলতলাৰ পৰা আপোনাৰ লক্ষ্মী পথত সোমাই যাব লাগিব, তাৰ পৰা প্ৰায় আপোনাৰ 500 মিটাৰ সোমাই যাব লাগিব। ফ্ৰেণ্ডছ, এইটো দেখিছে এপাৰ্টমেণ্টটো, যিহেতু পেইণ্টিঙৰ কাম চলি আছে গতিকে এইটো গ্ৰাউণ্ড ফ্ল'ৰত পাব, অলপ লেতেৰা হৈ আছে আৰু আপোনালোকে যেতিয়া এডভান্স কৰিব নীট এণ্ড ক্লিন কৰি দিব অনাৰে। খুব ধুনীয়া, এটা সৰু ফেমিলিৰ কাৰণে খুব ধুনীয়া 1BHK এপাৰ্টমেণ্ট। এটা বেডৰুম পাব, এটা হল পাব, এটা টয়লেট পাব, এটা কিটচেন পাব আৰু ফ্ৰেণ্ড ফ্ৰণ্ট ছাইডে এখন বেলকনি পাব। এয়া দেখিছে মিস্ত্ৰীয়ে পেইণ্টৰ কাম কৰি আছে, খুব ধুনীয়া এপাৰ্টমেণ্ট। ফ্ৰেণ্ডছ, ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই আপোনালোকে এটা লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকন বটনটো ক্লিক কৰি দিব। ফ্ৰেণ্ডছ, তেনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' পাবলৈ হ'লে আপোনালোকে আমাৰ লগত এই চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ সহযোগ কৰক। ফ্ৰেণ্ডছ, এই ঘৰটো পাবলৈ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, ডিছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নম্বৰ দিয়া আছে, আপুনি আমাৰ লগত যোগাযোগ কৰিব পাৰে। আৰু ফ্ৰেণ্ডছ, এই ভিডিঅ'টো যদি অনাৰসকলে চাই আছে তেওঁলোকক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকৰ যদি গুৱাহাটী চিটিৰ ভিতৰত ভাড়া ঘৰ আছে বা প্ৰপাৰ্টি চেল কৰিব লগা আছে বা ফ্লেট বিক্ৰী কৰিব লগা আছে আমাৰ লগত যোগাযোগ কৰিব পাৰে, ডিছক্ৰিপশ্যনত আমাৰ কণ্টেক্ট নম্বৰ দিয়া আছে। ফ্ৰেণ্ডছ, আপোনালোকৰ বিশেষ কিবা প্ৰশ্ন থাকিলে আমাক কমেণ্ট বক্সত জনাব পাৰে, মই 99% কমেণ্টৰ ৰিপ্লাই দি থাকোঁ। চ' আপোনালোকে কমেণ্ট কৰিব আৰু যদি ঘৰটো লাগে আজিয়ে বুক কৰিব পাৰে। ইয়াত পেইণ্টৰ কাম চলি আছে, খুব ধুনীয়া ঘৰ হয়। ফ্ৰেণ্ডছ, জীৱনটো দুদিনীয়া, হাঁহিত থাকক, আনন্দ সুখত।